Hello my dear students, যিহেতু এতিয়া এক্সামলৈ আমাৰ আৰু বেছি সময় নাই সেই কাৰণে মই তোমালোকৰ কাৰণে প্ৰিপেয়াৰ কৰি আনিছো লাষ্ট মিনিট সাজেশন ওকে সো এই ভিডিওটো তোমালোকে ভালকে চাবা আৰু মই ইখিনি তোমালোকক গ্যাৰান্টি দিব পাৰো যে এতিয়া এই ভিডিওটো চোৱাৰ পিছত তোমালোকে 15 পৰা 20 নম্বৰ এক্সট্ৰা স্কোৰ কৰিব নিশ্চয় পাৰিবা ওকে সো আহা আমি পইণ্টছ বিলাক চাও সো ফাৰ্স্ট তোমালোকৰ ৰিডিং যিখিনি আমাৰ সেকশন তাতে তোমালোকে প্ৰথম কোৱেশ্চন খিনি পঢ়িবা Question khini protham tumalake porhi loba okay question khini porar pisot tumalake passage to read koriba passage to dhuniyake tumalake porhi loba tar pisot tumalake start kori diba okay tar pisot tumalake moi ko jodi grammar or point khinir falopra ete grammar or karone tumalake ki koriba grammar or karone যিখিনি তোমালোকৰ পয়েন্টস আছে যেখিনি টেন্সৰ যদি মই তোমালোকক ক টেন্সৰ কি আছিল যে আমাক যদি মানে yesterday বুলি কয় তেনে হলে এটো আমাৰ past হ'ব yesterday last year হয়নে এবিলাক তোমাৰ last year month এবিলাক হলে আমাৰ কি হ'ব past tenseত পৰিব হয়নে তাৰ পিছত তোমালোকৰ tomorrow এক মিনিট tomorrow এবোৰ হলে তোমাৰ হ'ব ফিউচাৰ হয়নে তাৰপিছত যদি প্ৰেজেন্ট পাৰফেক্টৰ মই যদি তোমালোকক কও তেনে হলে অলৰেডি yet এবিলাক হ'ব তোমালোকৰ প্ৰেজেন্ট পাৰফেক্ট প্ৰেজেন্টৰ হ'ব আমাৰ তাৰপিছত তোমাৰ since for আমাৰ লাগে present perfect continuous হয়নে since for তাৰপিছত হ'ব তোমাৰ present perfect continuous ওকে তাৰপিছত তোমালোকে ধৰিলা আৰু যদি মই তোমালোকক কও যে কি বুলি কয় তোমালোকে যোনখিনি তোমাৰ ধৰিলা কন্ডিশনাল কিছুমান খুটে যেনেকৈ if লগাই খুটে হেবোৰ ইম্পৰ্টেন্ট হয় তাৰপিছত তোমাৰ it is the time বুলি কলে যে স্টাৰ্ট হলে verb to past হৈ যায় তেনেকুৱা বিলাক তাৰপিছত মই যদি তোমালোকক নেৰেশনৰ কথা কও নেৰেশনৰ কথা কও তেনে হলে নেৰেশনত কি আছিল যদি হে তোমাৰ পজিটিভ সেন্টেন্স হয় তেনে হলে আমাৰ ৰিপোৰ্টেড verb said to গুছি হৈ যাব তোমাৰ told হৈ যাব হয়নে নহয় তাৰ পিছত তোমাৰ সেকেন্ড যদি মই তোমালোকক কও told হৈ যাব তাৰ পিছত তোমালোকৰ যদি ইন্টাৰোগেটিভ হয় তেনে হলে এই said to হৈ যাব তোমালোকৰ asked হয়নে নহয় তো তোমাৰ এক্সক্লেমেটৰি তোমাৰ কি হৈ যাব exclaimed with joy exclaimed with sorrow হয়নে তো ৰিপোৰ্টেড ভাৰ্ব বিলাক আমাৰ তেনেকে চেঞ্জ হ'ব তাৰ পিছত মই যদি তোমালোক আৰু এড কৰি দিও যে টুডে হৈ যায় that day তো এবোৰ তোমালোকে ভালকে মনত ৰাখিবা ঠিক আছে yesterday হৈ যায় তোমালোকৰ the previous day হৈ যায় the previous day or the day before যিকোনো এটা আমি লিখিব পাৰো previous day ঠিক আছে তো এবোৰ আমি ভালকে মনত ৰাখিব লাগিব যে তাৰ পিছত যদি মডেলস বিলাক হয় can to আমাৰ হৈ যাব could shall হৈ যাব আমাৰ should will হৈ যাব would তেনেকুৱাকে হয়নে ন তো এখিনি খুব বেছি ইম্পৰ্টেন্ট হয় তাৰপিছত যেতিয়া আমাৰ ইন্টাৰোগেটিভ কোৱেশ্চনৰ যদি wh হয় wh ওয়ার্ড থাকে তেতিয়া আমি ডাইৰেক্ট আমি কনজাংশনত wh লগাই দিম ডাইৰেক্ট আমি ইউজ কৰিম আৰু যদি হে তোমাৰ অক্সিলাৰি ভাৰ্ব এদি হয় তেতিয়া তোমাৰ যদি মানে তোমাৰ অক্সিলাৰি ভাৰ্বৰ যদি থাকে অক্সিলাৰি ভাৰ্ব যদি থাকে তেতিয়া কনজাংশনটো আমি কি লগাম if or whether হয়নে যিকোনো এটা আমি লিখিলে হল if or whether তো এটা wh কোৱেশ্চনত থাকে wh কনজাংশনে হৈ যাব আৰু ইয়াতে তোমাৰ অক্সিলাৰি ভাৰ্ব যদি থাকে তেনে হলে হৈ যাব if বা whether হয়নে তো এই পয়েন্টস কেটা খুব বেছি ইম্পৰ্টেন্ট তাৰ পিছত মই যদি তোমালোকক ক ভয়েসৰ
কাৰণ এইকেইটা খুব বেছি মানে ইম্পৰ্টেণ্ট হয় ভইচৰ যদি আমি কওঁ সিম্পল প্ৰেজেন্ট টেন্স হলে তাতে তোমাৰ কি হ'ব যে তোমাৰ এম ইজ আৰ প্লাস V3 লাগিব সিম্পল পাষ্টত কি হ'ব তোমাৰ was were প্লাস V3 লাগিব ভয়েসত আমাৰ V3 ফর্ম ইউজ হয় ভার্বৰ থার্ড ফর্ম ইউজ হয় হয়নে নহয় তাৰ এইখিনি বস্তু মানে খুব বেছি ইম্পৰ্টেন্ট হয়তো তোমালোকে জনাটো মানে খুব দৰকাৰ ফিউচাৰত তেনেকে হলে তোমালোকৰ will plus be plus V3 লাগিব হয়নে নহয় গতিকে এই পয়েন্টস বিলাক তোমালোকে একদম মিস নকৰিবা ডিটারমিনার্স বুলি কলে আমি কি হ'ব ডিটারমিনার্সত আমি কি a few the few এখিনি হ'ব তোমাৰ কাউন্টেবল তাৰপিছত লিটল এ লিটল দা লিটল এখিনি হ'ব তোমালোকৰ আনকাউন্টেবল নাউন তো এই বস্তুখিনি ইম্পৰ্টেন্ট আৰু মনত ৰখাটো খুব জৰুৰী তাৰপিছত মই যদি তোমালোকক কওঁ প্ৰিপজিশনৰ কথা প্ৰিপজিশনৰ ফিক্স প্ৰিপজিশন খিনি যেনেকুৱা afraid of fond of good at they depend on a fixed preposition খিনি তোমালোকে চাবা খুব বেছি ইম্পৰ্টেন্ট হয় ঠিক আছে তো তেতিয়া তোমালোকৰ মানে গ্ৰামাৰটো ষ্ট্ৰং হ'ব কাৰণ গ্ৰামাৰ হ'ল আমাৰ এই গ্ৰামাৰ সেকশনটো হ'ল আমাৰ 100% স্কোৰিং জোন একদম তোমালোকে ভাল স্কোৰ কৰিব পাৰিবা এই গ্ৰামাৰ খিনি যদি ভালকে তোমালোকে প্ৰেক্টিস কৰা বা রুল খিনি ভালকে সোৱা কাৰণ আমি তোমালোকে তো ভালকে জানাই হয়নে নহয় আমি কৰিছো কিন্তু তথাপিও তোমালোকে যদি এবাৰ ভালকে লাস্ট মিনিটত এটা যদি ৰিভিউ কৰি যোৱা ভালকে তে বহুত বেছি ভাল হ'ব ঠিক আছে তাৰ পিছত এতিয়া আমি আহিছো লিটাৰেচাৰ পাৰ্টটো মানে প্ৰোজ সেকশনটো প্ৰোজ আৰু পোয়েট্ৰি লিটাৰেচাৰত তোমালোকৰ এতিয়া ধৰিলো তোমালোকৰ লাস্ট মিনিট সো তোমালোকে কি কৰিবা সামাৰি খিনি চাই যাবা চেপ্টাৰৰ মই তোমালোকক মহাপ্ৰলয় বেটছটোত সামারি খিনি অলরেডি প্রোভাইড কৰিছো সামারিটো সালা ঠিক আছে মেইন কিবা ইম্পর্টেন্ট ইনসিডেন্ট যদি চ্যাপ্টার টু আছে ইম্পর্টেন্ট তোমালোকৰ পয়েন্টস বিলাক এবাৰ ইম্পর্টেন্ট ইনসিডেন্টস বিলাক সালা ওকে তাৰপিছত তোমালোকৰ পোয়েট্ৰিৰ যদি মই কওঁ পয়েমছৰ যদি মই কওঁ তোমালোকৰ পোয়েটিক ডিভাইস খুধে পোয়েটিক ডিভাইস খুধে তোমালোকক পয়েটৰ নেম খিনি খুধি দিয়ে পয়েটৰ নেম আৰু ইয়াতেও তোমাৰ ঠিক তেনেকে ইয়াতে মই আৰু এড কৰিব পাৰো তোমালোকৰ ইয়াতে তোমালোকৰ অথৰৰ নেম যদি ৰাইটাৰ বা অথৰৰ নেম খুধি দিয়ে এই পয়েন্ট খিটা আমি মনত ৰাইটাৰ বা অথৰৰ নাম ঠিক আছে তাৰ পিছত তোমালোকৰ ৰাইমিং স্কিমৰ খুধিব পাৰে রাইমিং স্কিম এবোৰ খুব ইম্পৰ্টেন্ট হয় সেন্ট্রাল থিম খুদিব পাৰে তো হেতু এটা ইম্পৰ্টেন্ট মই ইয়াতে লিখিছো সেন্ট্রাল আইডিয়া অর সেন্ট্রাল থিম ওকে আৰু লিটাৰেচাৰত মই আৰু এটা পয়েন্ট এড কৰিব খুজিছো তাতে হল তোমালোকৰ ইম্পৰ্টেন্ট মই যদি কওঁ লিটাৰেচাৰৰ কাৰণে আৰু সেন্ট্রাল আইডিয়াটো আৰু পোয়েট্ৰি আৰু লিটাৰেচাৰ দুটাৰ কাৰণে ইম্পৰ্টেন্ট হয় ঠিক আছে কাৰণ এই দুটা মিস কৰাটো মোৰ বোধেৰে বহুত মানে ফুল হ'ব সো তোমালোকে সামাৰি খিনি পঢ়িলে মানে খুব ধুনিয়াকে মানে বস্তুখিনি তোমালোকৰ মনত থাকিব আৰু এই লাস্ট মিনিট প্ৰিপাৰেচনটো খুব বেছি ইম্পৰ্টেন্ট হয় মানে যেতিয়া আমি চাই যাও তেতিয়া গুটেইখিনি আমাৰ আকৌ মনত পৰি যায় হয় না তো তোমালোকে এই পয়েন্ট খিনি খুব বেছি ভালকে মনত ৰাখিবা ঠিক আছে তেতিয়া তোমালোকৰ মানে একদম ফুল মাৰ্ক স্কোৰ কৰাত আৰু এতিয়ালৈ যিখিনি প্ৰিপাৰেচন হৈ আছে কাৰণ ভালে হৈছে এখিনি কৰিলে তোমালোকৰ আৰু মই অলৰেডি কৈছো যে 15 পৰা 20 নম্বৰ মাৰ্কস নিশ্চয় আৰু তোমালোকৰ বাঢ়ি যাব ওকে ঠিক আছে তো এতিয়া তোমালোকৰ এই পয়েন্টস খিনি তোমালোকে পোয়েটিক ডিভাইস বুলি কওতে মই এটা সিমিলি কি আছিল এজ আৰু লাইক ইউজ কৰি আমি যেটি কম্পাৰিজন কৰো আৰু যেটি মেটাফৰ হল আমি ডাইৰেক্ট কম্পাৰিজন কৰো হয়নি নহয় সো এই পয়েন্ট কেটা ইম্পৰ্টেন্ট হয় খুব বেছি মানে মনত ৰাখিবলগীয়া আছে তোমালোকে একদম বেছি নাপাহৰিবা ঠিক আছে তাৰ পিছত তোমালোকে টাইম ম্যানেজমেন্টৰ ওপৰত চাবা টাইম ম্যানেজমেন্টৰ ওপৰত যদি মই তোমালোকক কওঁ যে তোমালোকে 1 ঘণ্টা মানত সাপোজ এমসিকিউ খিনি হেড কৰিলা তাৰ পিছত তোমালোকে ধুনিয়াকে লিটাৰেচাৰ এখিনি লিখিলা পেপাৰখন চালা তাৰ পিছত 10 মিনিট তোমালোকে কি কৰিবা যে লাস্ট টাইমৰ ৰিভিজনৰ কাৰণে থৈ দিবা হয়নে তেতিয়া তোমালোকৰ বহুতখিনি মানে হেল্প হ'ব কাৰণ আমি কেতিয়াবা কি কৰো যে মানে ৰিভিজনৰ কাৰণে আমি টাইম প্লিজ ট্ৰাই কৰিবা যাতে ৰিভিজনৰ কাৰণে এটলিষ্ট 10 মিনিট নিজৰ হাতত ৰাখিব পাৰা
তাৰ পিছত মই তোমালোকক কওঁ যে এক্সামত আমি আৰু এটা ভুল কৰোঁ কি ভুল জানানে সেইটো যে আমি নৰ্মেলি কি হয় কুৱেশ্যন নাম্বাৰ কৰোঁতে মানে নাম্বাৰটো আছিলে 2 লিখি দিলোঁ 3 সেইটো ভুল কেতিয়াও নকৰিবা সেইখিনি বহুত বেছি কেয়াৰফুল হ'বা যে পেনিক নকৰিবা কাৰণ পেনিক যেতিয়া কৰিবা তুমি এক্সামত একদম ভুল হোৱাৰ চান্সেছখিনি বাঢ়ি যায় তো এইখিনি খুব বেছি মানে মাইণ্ড কৰিবা যে একদম যাতে পেনিক নোহোৱাকৈ কিমান কুল এণ্ড কাম হয় তোমালোকে বস্তুখিনি কৰিব পাৰা কাৰণ কিয় কোৱাচোন আমি যদি এক্সামত মানে কি যদি এই লাষ্ট মিনিটত যদি বেছিকৈ মানে আমি পেনিক কৰোঁ তেতিয়া মানে আমাৰ ভুলটো হ'ব আৰু এটা কথা মই তোমালোকৰ লগত এড কৰিব খুজিছোঁ সেইটো কি জানানে এতিয়া যিহেতু লাষ্ট মিনিট এতিয়া আৰু কোনো নতুন টপিক পঢ়াৰ দৰকাৰ নাই ঠিক আছে তো আগৰখিনিয়ে তোমালোকে যিখিনি পঢ়িলা সেইখিনি ধুনীয়াকৈ চাই লোৱা তোমালোকৰ প্ৰিপাৰেশ্যনটো খুব বেছি মই ভাবোঁ যে এতিয়ালৈকে খুব ভাল হৈছে খালি তোমালোকে ভয় নকৰিবা মাইণ্ডটো কাম কৰি ৰাখা কনফিডেন্ট হৈ থাকা কাৰণ কনফিডেন্ট হৈ থাকিলেহে তোমালোকে ভালকে মানে 100% দিব পাৰিবা আৰু নিজৰ মাজত সেই পজিটিভিটিখিনি ৰাখা পজিটিভিটি ৰাখিলে তোমালোকৰ কি হ'ব যে নিজৰ ওপৰত এটা সেই বিশ্বাসখিনিও থাকিব যে মই পাৰিম ঠিক আছে তো একদম নিগেটিভিটি এতিয়া একদম নাই তোমালোকৰ প্ৰিপাৰেশ্যন বহুত ভাল হৈছে মই তোমালোকক এইখিনিয়ে ক'লোঁ আৰু তোমালোকক পৰীক্ষাৰ কাৰণে শুভেচ্ছা জনালোঁ অল দ্য বেষ্ট থেংক ইউ